8 বছৰতো সম্পূৰ্ণ নহল কলিয়াবৰ উৰণ হেতু NHIDCL তথা জিলা প্ৰশাসনৰ মই মতালিত অতিষ্ঠ স্থানীয় বাহিন্দা বছৰৰ পাছত বছৰ বাগৰি ৰাইজৰ অনুৰোধ খুবক আওকান কৰি NHIDCL এ মই মতালিৰে কৰিছে উৰণ হেতুৰ কাম কলিয়াবৰ তিনিআলিৰ মাজৰে পাৰ হৈ যোৱা ব্যস্ত ৰাজপথ স্বাত সারেলেন যুক্ত ঘাইপথ নির্মাণ প্রায় সম্পূর্ণ হয়েছে কিন্তু লেহেমিয়া গতিরে চলিছে কলিয়াবর তিনিআলির উড়ন সেতুর নির্মাণ কার্য আনহাতে গুরুত্বপূর্ণ কলিয়াবর তিনিআলির কোনো স্থানতে রখা হওয়া নাই সেবা পথ স্থায়ী নলা নর্দমার লগতে যাবতীয় সা সুবিধা স্থানীয় রাইজর অভাব অভিযোগের প্রতি যেন গুরুত্ব নাই NHIDCL তথা জিলা প্রশাসনের যার বাবে দুর্ভোগ ভুগিবলগা হয়েছে পথচারীকে ধরে স্থানীয় রাইজে ব্যাপক যানজটের কবলত দলং এইখন 11 বছৰ হ'ল 2013 চনৰ পৰা আৰম্ভ 11 বছৰত চীনে কিবা এটা কাম কৰে দুবছৰত ব্ৰহ্মপুত্ৰৰ নিচিনা নদীত দুবছৰত দলং বনায় চীনে এতিয়া আমাৰ 10 বছৰতো নহয় সাধাৰণ মাটিৰ দলং উৰণ সেতুৰ কাম সম্পূৰ্ণ নোহোৱাত জৰাজীৰ্ণ পথছোৱাৰ বাবে ধূলিময় পৰিৱেশৰ সৃষ্টি হৈছে অঞ্চলটোত আমি সন্মুখতে ঘৰ আমাৰ ঘৰৰ সন্মুখতে চিৰি দুডাল চিৰি বহুৱাই থৈছে মোৰ ঘৰতে এতিয়া 90 বছৰীয়া বৃদ্ধ আৰু সমূহীয়া কেঁচু আছে যদি ৰাতি বিয়লি কিবা এটা অসুখ অসুবিধা হয় গাড়ীৰে নিব পৰা অৱস্থাত নাই পণবন্দীৰ নিচিনাকৈ থাকিবলগীয়া হৈছে আজি 8 বছৰৰ পিছতো দলংখন হোৱা নাই আমাক এটাই আমাৰ স্থানীয় ৰাইজৰ দাবী যে আমাৰ ৰাস্তাটো সুচল কৰি দিয়ক তেওঁলোকে দলংখন 100 বছৰতো বনায় যদি নহয় তেতিয়া তেওঁলোকৰ কথা সেইটো আমি একো নকওঁ ছাৰ্ভিছ ৰুটটো সুচল কৰি দিয়ক গাড়ীৰ এই ঝামেলাটোও কমিব এক্সিডেণ্টৰ ঘটনা কমিব আৰু ওচৰ চুবুৰীয়া যিখিনি ৰাইজৰ এতিয়া দুৰ্ভোগ ভুগি আছে গাড়ী এখন নিব নোৱাৰে ছাৰ্ভিছ ৰোডে দি সচৰাচৰ গাড়ী পাৰ কৰিব পাৰে কিন্তু ইয়াত এখন গাড়ীও পাৰ হ'ব নোৱাৰে শীঘ্ৰে উৰণ সেতুৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰাৰ লগতে যাৱতীয় কাম সম্পূৰ্ণ কৰিবলৈ চৰকাৰক দাবী জনাইছে স্থানীয় সচেতন লোক তথা ভুক্তভোগীয়ে কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ আঠ বছৰতো সম্পূৰ্ণ নহল কলিয়াবৰ উৰণ সেতু NHIDCL তথা জিলা প্ৰশাসনৰ মই মতালিত অতিষ্ঠ স্থানীয় বাসিন্দা বছৰৰ পাছত বছৰ বাগৰি ৰাইজৰ অনুৰোধ ক্ষোভক আওকাণ কৰি NHIDCL এ মই মতালিৰে কৰিছে উৰণ সেতুৰ কাম কলিয়াবৰ তিনিআলিৰ মাজেৰে পাৰ হৈ যোৱা ব্যস্ত ৰাজপথ স্বাত চাৰিলেনযুক্ত ঘাইপথ নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে কিন্তু লেহেমীয়া গতিৰে চলিছে কলিয়াবৰ তিনিআলিৰ উৰণ সেতুৰ নিৰ্মাণ কাৰ্য আনহাতে গুৰুত্বপূৰ্ণ কলিয়াবৰ তিনিআলিৰ কোনো স্থানতে ৰখা হোৱা নাই সেৱা পথ স্থায়ী নলা নৰ্দমাৰ লগতে যাৱতীয় সা সুবিধা স্থানীয় ৰাইজৰ অভাৱ অভিযোগৰ প্ৰতি যেন গুৰুত্ব নাই NHIDCL তথা জিলা প্ৰশাসনৰ যাৰ বাবে দুৰ্ভোগ ভুগিবলগা হৈছে পথচাৰীকে ধৰি স্থানীয় ৰাইজে ব্যাপক যানজটৰ কবলত কলিয়াবৰ তিনিআলি দলং এইখন 11 বছৰ হ'ল 2013 চনৰ পৰা আৰম্ভ 11 বছৰত চীনে কিবা এটা কাম কৰে দুবছৰত ব্ৰহ্মপুত্ৰৰ নিচিনা নদীত দুবছৰত দলং বনায় চীনে এতিয়া আমাৰ 10 বছৰতো নহয় সাধাৰণ মাটিৰ দলং উৰণ সেতুৰ কাম সম্পূৰ্ণ নোহোৱাত জৰাজীৰ্ণ পথছোৱাৰ বাবে ধূলিময় পৰিৱেশৰ সৃষ্টি হৈছে অঞ্চলটোত আমি সন্মুখতে ঘৰ আমাৰ ঘৰৰ সন্মুখতে চিৰি দুডাল চিৰি বহুৱাই থৈছে মোৰ ঘৰতে এতিয়া 90 বছৰীয়া বৃদ্ধ আৰু সমূহীয়া কেঁচু আছে যদি ৰাতি বিয়লি কিবা এটা অসুখ অসুবিধা হয় গাড়ীৰে নিব পৰা অৱস্থাত নাই পণবন্দীৰ নিচিনাকৈ থাকিবলগীয়া হৈছে আজি 8 বছৰৰ পিছতো দলংখন হোৱা নাই আমাক এটাই আমাৰ স্থানীয় ৰাইজৰ দাবী যে আমাৰ ৰাস্তাটো সুচল কৰি দিয়ক তেওঁলোকে দলংখন 100 বছৰতো বনায় যদি নহয় তেতিয়া তেওঁলোকৰ কথা সেইটো আমি একো নকওঁ ছাৰ্ভিছ ৰুটটো সুচল কৰি দিয়ক গাড়ীৰ এই ঝামেলাটোও কমিব এক্সিডেণ্টৰ ঘটনা কমিব আৰু ওচৰ চুবুৰীয়া যিখিনি ৰাইজৰ এতিয়া দুৰ্ভোগ ভুগি আছে গাড়ী এখন নিব নোৱাৰে ছাৰ্ভিছ ৰোডে দি সচৰাচৰ গাড়ী পাৰ কৰিব পাৰে কিন্তু ইয়াত এখন গাড়ীও পাৰ হ'ব নোৱাৰে শীঘ্ৰে উৰণ সেতুৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰাৰ লগতে যাৱতীয় কাম সম্পূৰ্ণ কৰিবলৈ চৰকাৰক দাবী জনাইছে স্থানীয় সচেতন লোক তথা ভুক্তভোগীয়ে কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত
নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ এইটিন এপ।